যিটো ফলাফল গোটেই মূৰ সমীক্ষাও ভুল হৈছে আৰু গোটেই দেশৰ এক্সিট পোলো ভুল প্ৰমাণিত হৈছে। গতিকে এক্সিট পোলো গোটেইখিনি চেনেল ভুল প্ৰমাণিত হৈছে আৰু জয় পৰাজয়ৰ যিটো ধাৰা সেইটোত মোৰো ভৱিষ্যতবাণী ভুল প্ৰমাণিত হৈছে। এই জয় পৰাজয় আমাৰ দলত প্ৰভাৱ নেপেলায় আৰু অসমত ইয়াৰ সমূলেঞ্চেও প্ৰভাৱ নপৰে। অসমৰ ইছ্যু, কৰ্ণাটকৰ ইছ্যু আৰু তেলেংগানাৰ ইছ্যু নিৰ্বাচনত আমাৰ একেই। মধ্যপ্ৰদেশ, ছত্তীশগড় আৰু ৰাজস্থান মই কোনো ছেল্ফ ডিফেন্সৰ কাৰণে কোৱা নাই, কিন্তু আমি ৰাজনীতি বিজ্ঞান বুলি কোৱা হয়, পলিটিকেল ছায়েন্স। আজিৰ পৰা 20 বছৰ আগত 2003 চনত এই একেটা ৰিজাল্টেই কংগ্ৰেছৰ হৈছিলে। 3খন ৰাজ্যত আমি হাৰিছিলোঁ, কিন্তু তাৰ পিছত হোৱা 5 মাহৰ পাছত হোৱা লোকসভা ইলেকশ্যনত 3খন ৰাজ্যত আমি জিকিছিলোঁ আৰু 2004ত আমি দিল্লী দখল কৰিছিলোঁ। এতিয়া মই মোৰ দলৰ নেতাকৰ্মীসকলক কালিৰ পৰা মই এষাৰ কথাই কৈ আছোঁ যে মহাভাৰতৰ যুদ্ধত যেতিয়া অভিমন্য বধ হৈছিলে, অভিমন্য বধ হওঁতে কৌৰৱে বিজয় উৎসৱ পাতিছিলে, অভিমন্য বধ হোৱাৰ পিছত কৌৰৱেও বিজয় উৎসৱ পাতিছিলে আৰু পাণ্ডৱ মিৰমান আছিলে, পাণ্ডৱেও সেইদিনাখন দুখত ভাগি পৰিছিলে যেতিয়া অভিমন্যক বধ কৰা হৈছিলে। কিন্তু অভিমন্য বধ আৰু কৌৰৱে পতা বিজয় উৎসৱে কুৰুক্ষেত্ৰৰ যুদ্ধৰ পৰিণতি কিন্তু বদলাব পৰা নাছিলে। পৰিণতি সেইটোৱে হ'ল যিটো হ'বলগীয়া আছিলে। মই কালিৰ পৰা দলৰ নেতাকৰ্মীসকলক সেইটো কৈছোঁ যে এইখন মহাভাৰতৰ যুদ্ধ হয়, কালি অভিমন্য বধ হৈছে। অভিমন্য বধ হ'লে পৰিয়ালৰ বাকীসকলৰ অলপ দুখ হতাশা হোৱাটো স্বাভাৱিক, কিন্তু যেনেকৈ অভিমন্য বধ আৰু কৌৰৱৰ বিজয় উৎসৱে কুৰুক্ষেত্ৰৰ মূল ফলাফল পৰিৱৰ্তন কৰিব পৰা নাছিলে, কালিৰ ফলাফলে 2024ৰ কাৰণে আমাৰ যিটো সংকল্প, আমাৰ যিটো লক্ষ্য আৰু উদ্দেশ্য তাক কোনো কাৰণত পৰিৱৰ্তন কৰিব নোৱাৰে। সেইখিনি এতিয়ালৈকে যিসকল ৰাজনৈতিক নিৰপেক্ষ বিশ্লেষক, কংগ্ৰেছো নহয় বিজেপি নহয়, তেওঁলোকে যিখিনি কথা কৈ আছে, ৰাজস্থানত বিজেপিয়ে পাইছে 41.77% 115 আসনত জিকিছে। আমি কংগ্ৰেছে পাইছোঁ 39.53% পাই 69 চিটত জিকিছোঁ। কংগ্ৰেছ আৰু বিজেপিৰ মাজত ব্যৱধানটো হৈছে 2.24%। আৰু ইণ্ডিয়া এলায়েন্সৰ বাকী পাৰ্টিবিলাকৰ যদি গোটেই সমীক্ষাটো আপোনালোকে যোগ কৰি চাই দেখিব যে তেওঁলোকে 4%তকৈ বেছি ভোট পাইছে ৰাজস্থানত, 4%+ পাইছে ইণ্ডিয়া এলায়েন্সৰ পাৰ্টিবিলাক, যাৰ সৈতে আমি এছেম্বলিত এলায়েন্স কৰা নাছিলোঁ। আমি ৰাজস্থান হাৰিছোঁ, আমি পৰাজয় স্বীকাৰ কৰিছোঁ, কিন্তু এম পি ইলেকশ্যনৰ কাৰণে আমি হাৰ নেমানো। এতিয়া কেলৈ নেমানো? আমি ৰাজস্থানত 2.24%ত হাৰিছোঁ ভোটৰ ইচ্ছেয়াৰত, আৰু আমাৰ ইণ্ডিয়া এলায়েন্সত থকা পাৰ্টিবিলাকৰ লগত আমি ছিট শ্বেয়াৰিং কৰা নাছিলোঁ, তেওঁলোকে 4%ৰ ওপৰত ভোট পাইছে। 18 চনত আমাৰ চৰকাৰ এম পি কিন্তু 4 মাহৰ পাছত চব বিজেপি জিকিছে। এই বিশ্লেষণ, এই আত্মসমালোচনা, মোৰ দৃঢ় বিশ্বাস যে অহা 6 তাৰিখে আমাৰ ইণ্ডিয়া এলায়েন্সৰ যিখন মিটিং আছে, আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ নেতৃত্ব তথা ৰাষ্ট্ৰ নেতৃত্ব এইখিনিক নিশ্চয় আলোচনা কৰিব। আমাৰ ছত্তীশগড়ত আমি কিমান পাৰ্চেণ্ট ভোট কমিলে 5 বছৰ শাসনত থাকি? 1.12%। আমাৰ যিটো ভোট কমিছে 1.12% ভোট কমিছে, হুৱেৰেজ প্ৰায় 5% ভোট ইণ্ডিয়া এলায়েন্সৰ পাৰ্টিবিলাকে ল'বৰ কাৰণে সক্ষম হৈছে। যে বিজেপিয়ে জিকিলে বুলি যিমান হিন্দী বলয় দখল কৰিলে বুলি কৈছে, বহুতে এটা কথা হয়তো মন নকৰিলে যে গোটেই ছাউথ ইণ্ডিয়া আজি বিজেপি মুক্ত হৈছে।
আৰু আমি যিখন ৰাজ্য জিকিছো এখন আমাৰ দেশৰ ভিতৰতে এখন ঐশ্বৰ্যশালী ৰাজ্য আৰু তাৰ মুখ্যমন্ত্ৰীজনৰ শুনামতে এটা এটা বিধানসভা সমষ্টিত 25 কোটি টকা খৰচ কৰিছিল শুনামতে তাত আমি জিকিছো তেলেংগানা বিজেপিয়ে মাত্ৰ 13% ভোট পাইছে তেলেংগানাত সেই কথাটো কিন্তু আলোচনা হোৱা নাই তাত মোদী ডাঙৰীয়া গৈছিলে তাত মোদী মেজিক নচলিলে তাত অমিত শাহ ডাঙৰীয়া গৈছিলে মিজোৰামত এতিয়ালৈকে মোৰ হাতত যিমান খবৰ আছে বিজেপিয়ে যিমান আসন পাব মিনিমাম 7-8 গুণ 9 গুণ আসন আমি বেছি পাম মিজোৰামত পাৰ্চেণ্টেজ বেছি পাম অৰ্থাৎ সেইটোৱে নৰ্থ ইষ্টৰ গোটেই 24ৰ ৰিজাল্টটো মিজোৰামৰ পৰা ৰিফ্লেক্ট হ'ব আৰু উত্তৰ পূৰ্বাঞ্চলৰ চৰকাৰবিলাক কেন্দ্ৰীয় চৰকাৰৰ সাহায্যৰ মুখাপেক্ষী হৈ থাকে যিকাৰণে কেন্দ্ৰত পৰিৱেশ পৰিস্থিতি বদলি হ'লেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনৈতিক পৰিৱৰ্তন হ'ব আৰু ইণ্ডিয়া এলায়েন্সৰ যোগাত্মক বিশ্লেষণ হ'ব আমি অসমতো যি 15টা দল একত্ৰিত হৈছোঁ আমি ডিব্ৰুগড়ত যিখিনি কথা পাতিছিলোঁ সেইখিনি কিছু আৰু আমি নতুন ৰূপ দিবলৈ পৰিৱৰ্তিত পৰিস্থিতিৰ লগত নতুন ৰূপ দিবলৈ চেষ্টা কৰিম আৰু শেষত মই এষাৰ কথাই কৈছোঁ যে আমাৰ যি আপোচবিহীন সংগ্ৰাম সেই সংগ্ৰাম আমাৰ চলিব ধাৰাবাহিকভাৱে চলিব নেৰানেপেৰা নিৰ্ভীকভাৱে চলিব আৰু নিৰবিচ্ছিন্নভাৱে এটা দিনো ক্ষতি নকৰাক আমি ৰাইজৰ মাজত থাকি ৰাইজৰ শক্তিশালী কণ্ঠ হ'বলৈ আমি চেষ্টা কৰিম এই 3 বা 5 ৰাজ্যৰ যিটো ফলাফল মইতো কৈছোঁৱেই যে গোটেই সমীক্ষাবিলাকো ভুল বুলি প্ৰমাণিত হৈছে ময়ো ভুল বুলি প্ৰমাণিত হৈছোঁ মইতো অস্বীকাৰ কৰা নাই কিন্তু মোৰ যিটো কালিৰ পৰা নিজাববীয়া বিশ্লেষণ এই পৰাজয় মই ইয়াত এইটো দেখি পাইছোঁ যে কংগ্ৰেছৰ অধিক আত্মবিশ্বাস আৰু কিছু জেগাত পাৰ্থিত্ব কেন্দ্ৰিক সংঘাত অধিক আত্মবিশ্বাসী আছিলে কংগ্ৰেছ এই ৰাজ্যবিলাকত যিটো মোৰ কাৰণে আৰু আমাৰ প্ৰদেশ কংগ্ৰেছৰ সকলো নেতৃত্বৰ কাৰণে এইটো এটা কালি আমাৰ কাৰণে এটা পজিটিভ ৱাৰ্ণিং যে অধিক আত্মবিশ্বাসী হোৱাটো তাৰ কথা মই বিজেপিৰ পৰা কালি দেখিলোঁ যে হাৰি হাৰিও যুঁজিবৰ কাৰণে শেষলৈকে যুঁজিছে আমাৰ জিকিলোঁ বুলি পেলাই বহুত আগতেই সিদ্ধান্ত ল'লিছে বিজেপিয়ে নিজেও নাজানে ছত্তীশগড় জিকিব বুলি বিজেপিয়ে নিজেও নাজানে কিন্তু তেওঁলোকে এটা কথা তেওঁলোকৰ পজিটিভ আছিলে যে শেষলৈকে হাৰি হাৰিও জিকিবৰ কাৰণে চেষ্টা কৰি আছিল আমি জিকি ল'লোঁ বুলি যিটো আমি কালিৰ পৰা অসম কংগ্ৰেছৰ কাৰণে এইটো ডাঙৰ শিক্ষা যে কোনোবাই হাৰি হাৰি জিকি গৈছে কোনোবাই জিকি জিকি হাৰি গৈছে অসমৰ ৰাজনীতিত প্ৰভাৱ নপৰে বুলি মই কৈছোঁ কাৰণ আমাৰ মূল ইচ্যু হ'ব দুৰ্নীতি মধ্যপ্ৰদেশত সেইটো ইচ্যু নাছিলে আমাৰ অসমত কিন্তু মূল ইচ্যু হ'ব দুৰ্নীতি আৰু চিণ্ডিকেট আৰু কৰ্ণাটকত মূল ইচ্যু আছিলে দুৰ্নীতি চিণ্ডিকেট তেলেংগানাত মূল ইচ্যু আছিলে দুৰ্নীতি চিণ্ডিকেট আৰু আমি তথ্য সহকাৰে আমি ভিডিঅ' সহকাৰে ডকুমেণ্টছৰ ভিডিঅ' আমি চব এই চিনেমা আমাৰ যিখন হ'ব তাৰ স্ক্ৰিপ্ট আমি এইবিলাক ৰেডি কৰিছোঁ বিজেপি চৰকাৰৰ বিৰুদ্ধে আমাৰ এই যিখিনি হেৰি এই দুখন আমি ভিডিঅ' আমি MP ইলেকশ্যনত আমি ৰাইজক দিম যে এইখিনি চোৱাৰ পিছত অসমৰ ৰাইজে সিদ্ধান্ত ল'ব যে ভোট কাৰ্ড দিব The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 p.m. onwards. Tickets available only on BookMyShow.